Hello everyone, Paribhashaloi স্বাগতম। লাষ্ট যেটো মই ভিডিও আপলোড কৰিছিলো, এই ভিডিওটোত এন্ড্ৰইড ফোন কিয় স্লো হ'ব পাৰে তাৰ কাৰণবোৰ এক্সপ্লেইন কৰিছিলো। যদি আপুনি সেই ভিডিওটো চোৱা নাই, মোৰ ওপৰৰ আই বটনত আপুনি টাচ কৰি ভিডিওটো চাব পাৰে বা মই ডেসক্ৰিপচন বক্সতো তাৰ লিংকটো দি দিছো। আপুনি এই ভিডিওটো চাব পাৰে। কাৰণ তাত মই সুন্দৰভাৱে বুজাই দিছো কি কাৰণৰ কাৰণে এন্ড্ৰইড ফোন এটা স্লো হ'ব পাৰে। আজি মই এইটো ভিডিওত এন্ড্ৰইড ফোন স্লো হলে আপুনি কি কৰিব সেই বস্তুটো দেখাই দিম আৰু বুজাই দিম। এন্ড্ৰইড ফোন এটা স্লো হলে কেনেকৈ তাক ভাল কৰিব বা কেনেকৈ ফোনটো একদম আগৰ নিচিনা বনাই দিব, এইটো মই তিনিটা কাৰণত বা তিনিটা পইণ্টত ভাগ কৰি পেলাইছো। তাৰ পইণ্ট 1, এই পইণ্টটো আমি যেটো নৰ্মেলি কৰো বা বহুতে সাধাৰণতে এই পইণ্টটো কৰা দেখা যায়, কিন্তু ইমান এটা কাম নিদিয়ে। তথাপিও মই কৈছো, প্ৰথম পইণ্টটো হ'ল যিবোৰ আমাৰ অদৰকাৰী এপছ, অৰ্থাৎ যিবোৰ এপছ আমি ব্যৱহাৰ নকৰো। আমাৰ মোবাইলত বিভিন্ন ধৰণৰ এপছ থাকে যিবোৰ আমি কেতিয়া ব্যৱহাৰ নকৰো, কেতিয়াবা হয়তো এদিনৰ কাৰণে ইনষ্টল কৰিছিলো। ধৰক কিছুমান গেমে কৰবাত কেতিয়াবা গলো, বৰ লাগিলে গেম এটা ডাউনলোড কৰিলো, খেলি থাকিলো, আৰু পিছত কি হয় সেই গেমটো আমি কেতিয়াও নেখেলাও। তেনেকুৱা বহুত ধৰণৰ এপছ আমাৰ মোবাইলত থাকি যায়। এই এপছবোৰ আনইনষ্টল কৰি দিয়ক। হয়তো এই এপছবোৰে আপোনাৰ বেকগ্ৰাউণ্ড সাৰ্ভিসত বিভিন্ন ধৰণৰ আপোনাৰ বেকগ্ৰাউণ্ডত চলি আছে আৰু আপোনাৰ মোবাইলটো স্লো কৰি আছে। এতিয়া অপচন 2 লৈ আহো। অপচন 2 টো অপচন 1 তকৈ অলপমান ভাল, অৰ্থাৎ অপচন 2ৰ কামখিনি যদি আপোনাৰ কৰে বা আপুনি যদি আপোনাৰ মোবাইলটোত কৰে, মোবাইলটো কিছু ফাষ্ট হৈ যাব। বহুত বেছি নহলেও আপোনাৰ এমাহ দুমাহ মানৰ কাৰণে মোবাইলটো অলপ হলেও ফাষ্ট হৈ যাব। এই কামটোত আপুনি কৰিব কি লাগে, আপোনাৰ মোবাইলৰ সেটিংস খুলি সেটিংসৰ ভিতৰত আপুনি এপছ বুলি অপচন এটা পাব। হয়তো কিছুমানৰ মোবাইলত অলপ বেলেগ নামেৰে থাকিব পাৰে, বাট জেনেৰেলি যত আপোনাৰ এপছৰ সেটিংসবোৰ থাকে। আৰু এই অপচনটো খোলাৰ লগে লগে আপোনাৰ সেই তাৰ ভিতৰত ষ্টৰেজ বুলি অপচন এটা পাব। আৰু এই ষ্টৰেজটোৰ অপচনটো যেতিয়া আপুনি খুলি দিব, তাতে আপোনাৰ কেচ মেমৰি বুলি কিছুমান অপচন পাব বা কেচ ডাটা। এই কেচ ডাটাবোৰ আপুনি ডিলিট কৰি দিব। আপোনাৰ এটা এপছ আপুনি অন কৰিব আৰু সেই এপছটোৰ কেচ ডাটাবোৰ আপুনি ডিলিট কৰি দিব। আৰু এন্ড্ৰইড ডিলিট কৰিলে কি হয় কি আপোনাৰ মোবাইলটো ফাষ্ট হ'ব। কেচ ডাটাবোৰ আপোনাৰ জেনেৰেলি বিশেষ একো নহয়, কিন্তু আপোনাৰ এপছটোৱে কিছুমান টেম্পৰাৰী ডাটা ষ্ট'ৰ কৰে, যাতে আপুনি নেক্সট টাইম সেই এপটো অন কৰিলে সেই ডাটাবোৰ অতি সোনকালে লোড কৰি দিব পাৰে, যাতে তাৰ কাৰণে বিশেষ টাইম নালাগে। আৰু সেই কাৰণে কিছুমান পাৰ্টিকুলাৰ ডাটা ষ্ট'ৰ কৰি ৰাখে, যিবোৰক টেম্পৰাৰী ডাটা বুলি কয়। আৰু এই ডাটাবোৰ ডিলিট কৰি দিলে আপোনাৰ প্ৰথমতে হয়তো এপটো অন কৰোঁতে অকণমান টাইম লাগিব, বাট পিছৰ ফালে আপোনাৰ সেই এপটো আকৌ আগৰ নিচিনাই অন হ'ব। কিন্তু ডাটাবোৰ ক্লিয়াৰ কৰাৰ ফলত আপোনাৰ মোবাইলটো বহুত ফাষ্ট হৈ যাব। বহুত নহলে আৰু বাট কিছু সংখ্যক ফাষ্ট হৈ যাব। এতিয়া লাষ্ট যেটো পইণ্ট, এই কামটো কৰিলে আপোনাৰ মোবাইল ফাষ্ট হ'বই। কাৰণ এই কামটো মই মোৰ নিজৰ মোবাইলতো কৰিছো। কিন্তু ইয়াত কিছুমান কণ্ডিশ্যন আছে, আৰু এই কণ্ডিশ্যন কেইটা কিছুমানৰ ভাল লাগিব পাৰে, কিছুমানৰ নালাগিব পাৰে। কিন্তু যদি আপুনি কৰে নহয়, মোবাইল ফাষ্ট হ'বই, সেইটো মই গ্যাৰান্টি দিছো। এতিয়া এই অপচনটো হ'ল যে আপোনাৰ মোবাইলত ৰিসেট ফেক্টৰী বুলি এটা অপচন থাকে, বা ৰিসেট ডাটা বা ৰিসেট মোবাইল, এনেকৈ কিছুমান অপচন থাকে। এই অপচনটোত কৰিলে বা এই অপচনটোত আপুনি যদি টাচ কৰি দিয়ে, হয় কি আপোনাৰ গোটেই মোবাইলটো ৰিসেট হৈ যায়। অৰ্থাৎ আপুনি প্ৰথম মোবাইলটো যে কিনি আনোতে যেনেকুৱা সিচুৱেশ্যনত আছিলে, একদম এক্স্যাক্টলি তেনেকুৱা হৈ যায়। আৰু তেনেকুৱা হোৱাৰ ফলত কি হয়, মোবাইলটোত যিবোৰ টেম্পৰাৰী ডাটা আছিলে, যিবোৰ বেকগ্ৰাউণ্ড এপছ অন হৈ আছিলে, এই সকলোবোৰ উৰি যোৱাৰ ফলত মোবাইলটো আগৰ নিচিনা একদম স্পীড হৈ যায়। কিন্তু ইয়াত কিছুমান প্ৰব্লেম আছে। প্ৰথম প্ৰব্লেমটো হ'ল আপোনাৰ ডাটাবোৰ ডিলিট হ'ব। আপোনাৰ কন্টেক্টছ, আপোনাৰ মেছেজ, আপোনাৰ যিমান ইনষ্টলড এপছ, তেনেকৈ আপোনাৰ ফটোজ, ভিডিঅ'জ, এই সকলোবোৰ আপোনাৰ ডিলিট হৈ যাব। কিন্তু তাৰো এটা ৰাস্তা আছে, আৰু তাৰ কাৰণেতো মই সদায় আছোৱে। তো ইয়াৰ ৰাস্তাটো কি, যে আপুনি আপোনাৰ এই গোটেই কন্টেক্টছে হওক, এছএমএছে হওক, বা আপোনাৰ এপছেই হওক, ফটোজ, ভিডিঅ'জ যি আছে সকলোখিনি আপুনি আপলোড কৰি থব পাৰে, বা সকলোখিনি আপুনি বেকআপ বনাই থব পাৰে। বেকআপ কেনেকৈ বনায় আপুনি নেজানে নেকি? যদি নেজানে চিন্তা নকৰিব, মই আছোৱেই এই বিষয়ে ক'বলৈ। মই হয়তো নেক্সট বা ইয়াৰ পিছৰ ভিডিঅ'টোত মই
কেনেকৈ ডেটাবোৰ বেকআপ কৰিব, ক'ত ষ্ট'ৰ কৰিব, কেনেকৈ ষ্ট'ৰ কৰিব আৰু ক'ত ষ্ট'ৰ কৰিলে আটাইতকৈ ভাল হ'ব, এই সকলোখিনি আপোনাক মই দি দিম কেনেকৈ কৰিব। তো চিন্তা নকৰিব। এতিয়া আমি মেইন পইণ্টলৈ আহোঁ। যেতিয়া আপুনি এই ডাটাবোৰ সকলো বেকআপ কৰি ল'ব, তাৰপিছত আপুনি মোবাইলটো ৰিছেট কৰিব পাৰে। আৰু ৰিছেট কৰাৰ লগে লগে চাব আপোনাৰ মোবাইলটো ফাষ্ট হ'ব, গেৰাণ্টি। যদিহে আপুনি একো ভুল নকৰে বা যদিহে আপুনি একো খেলি-মেলি নকৰে। যদি আপোনাৰ মোবাইলটো বহুত বেছি শ্ল' নহয়, আপুনি এই ৰিছেট অপশ্যনটো ট্ৰাই কৰিব পাৰে। আপোনাৰ মোবাইলটো বহুত ফাষ্ট হৈ যাব। কিন্তু মই কৈছোৱেই, কিছুমান প্ৰব্লেম আছে, সেই প্ৰব্লেম কেইটা আপুনি সলভ কৰিব লাগিব। অৰ্থাৎ আপোনাৰ ডাটাবোৰ বেকআপ কৰি ৰাখিবই লাগিব, নহ'লে সকলো ডাটা যাব আৰু লাষ্টত ময়ে গালি খাব লাগিব। চ' আজিৰ ভিডিঅ'টো ইমানেই। যদি আপুনি এনেকুৱা টেকন'লজি ৰিলেটেড কথাবোৰ জানি থাকিব বিচাৰে, লগতে এনেকুৱা কিছুমান টেকন'লজি ট্ৰিক্স, কিছুমান টেকন'লজি হেক্স আপুনি যদি শিকিব বিচাৰে, মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। ধন্যবাদ। জয় আই অসম।